হাই ফ্ৰেণ্ডছ, আজি গৈছিলোঁ মোৰ কলিগে ঘৰত, দেখিলোঁ কঁঠালৰ গছত বহুতো মুচি লাগি আছে, গতিকে দুটা মই লৈ আহিলোঁ। কঁঠালৰ চব্জি খাম আজি। মুচিকেইটা প্ৰথমে ডাঙৰ ডাঙৰকৈ কাটি ল'লোঁ, কাটি পিনে কেৰাহীত বইল কৰি ল'লোঁ অলপ নিমখ দি। তাৰপিছতে বইল হোৱাৰ পিছত, সিজাৰ পিছত মই সৰু সৰুকৈ কুটি ল'লোঁ। কুটি লৈ গ্ৰাইণ্ডাৰৰ পিঁয়াজ, ৰঙা শুকান জলকীয়া, আদা, নহৰু, কেঁচা জলকীয়া পেষ্ট এটা বনাই ল'লোঁ। কেৰাহীত তেল গৰম কৰি তাতে কুটিলোঁ, আলুকেইটুকুৰা ফ্ৰাই কৰি ল'লোঁ অলপ ব্ৰাউন কালাৰ অহালৈকে। তাৰপিছতে সেই তেলখিনিতে মই জিৰা তেজপাত, বাটি লোৱা পেষ্টটো দি দিলোঁ। অলপ ব্ৰাউন কালাৰ হোৱাৰ পিছতে বইল কৰি লোৱা কঁঠালখিনি দি দিছোঁ। দিয়াৰ পিছতে অলপমান লৰালোঁ, লৰাই আছোঁ। তাৰপিছত নিমখ, জলকীয়া গুড়ি দি পিনে আকৌ অলপ লৰাই দিছোঁ। অকণ লগা অলপ সিজিব দিলোঁ। তাৰপিছতে ফ্ৰাই কৰি লোৱা আলুকেইটুকুৰা দি দিছোঁ, দি পিনে আকৌ এবাৰ লৰাই দিছোঁ। তাৰপিছতে গৰম মছলা দি আৰু অলপ সময় লৰালোঁ। লৰাই পিনে গ্ৰাইণ্ডাৰত যিখিনি মছলা লাগি আছিলে তাতে অলপ পানী দি গ্ৰাইণ্ডাৰটো আৰু খালি পানীখিনি তাতে ঢাক দি দিছোঁ। অলপ উতল আহিব দিছোঁ, এয়া কঁঠালৰ চব্জি ৰেডি হৈ গৈছে। তাৰপিছতে আমাৰ থালিখন ৰেডি কৰি লৈছোঁ দুপৰীয়াৰ কঁঠালৰ চব্জি। কেপচিকাম বেচন দি ফ্ৰাই কৰি লোৱা, তাৰপিছতে কণী বিলাহী ভুজি ভাত, এয়া হৈছে আমাৰ দুপৰীয়া থালিখন। দেখি কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন। আজিলৈ আহিলোঁ দেই, বাই।